My dear students, today our discussing topic is hydrogen bonding. Hydrogen bonding. This is the last topic of chemical bonding and molecular structure. মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি আলোচনা কৰিম হাইড্ৰোজেন বান্ধনী, ৰাসায়নিক বান্ধনী আৰু আণৱিক তত্ত্ব, যিটো আমাৰ চেপ্টাৰ অৰ্থাৎ ইউনিট নম্বৰ 4 আমি চাই আছো, সেইটো লাষ্ট টপিক আমি আলোচনা কৰিম। এতিয়া আমাৰ হাইড্ৰোজেন বন্ড কেনেকুৱাকৈ প্ৰডিউচ হয় আৰু which types of molecules can produce hydrogen bond, আমাৰ হাইড্ৰোজেন বান্ধনী কেনে ধৰণৰ অণুবিলাকে প্ৰডিউচ কৰিব পাৰে, উৎপন্ন কৰিব পাৰে। If hydrogen atom is attached with most electronegative element, generally oxygen, fluorine, nitrogen, these types of molecules can produce hydrogen bond. সাধাৰণতে কি কৰে, যদি আমাৰ হাইড্ৰোজেন পৰমাণুটো অতি বেছি বিদ্যুৎ ঋণাত্মক সম্পন্ন মৌল, যেনেকুৱাকৈ আমাৰ নাইট্ৰজেন, অক্সিজেন বা ফ্লৰিনৰ লগত যদি বান্ধনী সৃষ্টি কৰি থাকে, তেনেকুৱা অণুৱে সাধাৰণতে আমাৰ হাইড্ৰোজেন বান্ধনী উৎপন্ন কৰিব পাৰে। এতিয়া আমি কেনেকুৱাকৈ কৰে আমি চাওঁ। এইটো হ'ল আমাৰ HF মলিকুল। এনেকুৱাকৈ HF মলিকুল আমাৰ বহুকেইটা থাকিব। এতিয়া হ'ল হাইড্ৰোজেন ফ্লুৰাইড, হাইড্ৰোজেন ফ্লুৰাইড, হাইড্ৰোজেন ফ্লুৰাইড। ইয়াৰ প্ৰতিটো মলিকুলতে each molecules hydrogen atom is bonded with fluorine atom, that means most electronegative atom F. Then fluorine possess del negative, H possess del positive, partial negative, partial positive. গতিকে ইয়াতো আমাৰ পাৰ্সিয়েল নেগেটিভ, পাৰ্সিয়েল পজিটিভ হ'ব, পাৰ্সিয়েল নেগেটিভ, পাৰ্সিয়েল পজিটিভ হ'ব। গতিকে এই ফাৰ্স্ট মলিকুলটোৰ মোস্ট ইলেক্ট্ৰনেগেটিভ এলিমেন্ট Fe নেক্সট মলিকুলটোৰ হাইড্ৰোজেনক কি কৰিব, এট্ৰাক্ট কৰিব, আৰু এই এট্ৰাকশনৰ ফলত আমাৰ হাইড্ৰোজেন বন্ড প্ৰডিউচ হ'ব। একেদৰে এই এট্ৰাকশনৰ ফলত আমাৰ হাইড্ৰোজেন বন্ড প্ৰডিউচ হ'ব। এইটো হ'ব আমাৰ হাইড্ৰোজেন বান্ধনী, অৰ্থাৎ এটা মলিকুলৰ অতি বেছি বিদ্যুৎ ঋণাত্মক সম্পন্ন মৌল আৰু আনটো যৌগৰ বা অণু হাইড্ৰোজেনৰ মাজত যে বান্ধনীৰ সৃষ্টি হয়, সেই বান্ধনী আমি বিবেচনা কৰিম হাইড্ৰোজেন বান্ধনী হিচাপে। That means attractive force or bonding between most electronegative element of one atom and hydrogen element of other atom producing bond is considered as hydrogen bonding or bonds. Next is our types of hydrogen bonding. Types of hydrogen bonds, অর্থাৎ হাইড্রোজেন বান্ধনীর প্রকার। নাম্বার 1, ইন্টারমোলিকুলার H bond, আন্তঃআণবিক। ইন্টারমোলিকুলার means what? আন্তঃআণবিক হাইড্রোজেন বান্ধনী। আৰু এটা আছে আমাৰ ইন্ট্ৰামোলিকুলাৰ H bond, অর্থাৎ অন্তঃআণবিক হাইড্ৰোজেন বান্ধনী। এটা হ'ব আমাৰ ইন্টাৰমোলিকুলাৰ আন্তঃআণবিক হাইড্ৰোজেন বান্ধনী, আৰু আনটো হ'ব ইন্ট্ৰামোলিকুলাৰ হাইড্ৰোজেন বান্ধনী। এতিয়া আমাৰ ইন্টাৰমোলিকুলাৰ বা আন্তঃআণবিক হাইড্ৰোজেন বান্ধনী কাক বোলে? যদি আমাৰ হাইড্ৰোজেন বান্ধনীটো দুই বা তাতকৈ বেলেগ বেলেগ মলিকুলৰ মাজত যদি সৃষ্টি হয়, তেনেকুৱা বান্ধনী আমি কনসিডাৰ কৰিম ইন্টাৰমোলিকুলাৰ হাইড্ৰোজেন বান্ধনী। और
অৰ বা আন্তঃআণৱিক হাইড্ৰজেন বান্ধনী যেনেকুৱাকে এটি আছিল আমাৰ HF এইটো হ'ব HF এইটো HF এইবিলাক হ'ল সেপাৰেট মলিকুল বেলেগ বেলেগ এইটো মলিকুলৰ এইটোৰ কোনো কানেকশন নাই ৰিলেশন নাই গতিকে ই আমাৰ ডেল নেগেটিভ ডেল পজিটিভ পাব ডেল নেগেটিভ ডেল পজিটিভ ডেল নেগেটিভ ডেল পজিটিভ গতিকে ইয়াৰ নেগেটিভে ইয়াৰ পজিটিভক এট্ৰাক্ট কৰিব এইটো এটা আমাৰ সেপাৰেট মলিকুল এইটো এটা সেপাৰেট এইটো সেপাৰেট গতিকে এই যেটো আমাৰ বান্ধনী হাইড্রোজেন বন্ড এই হাইড্রোজেন বন্ড আমি ইন্টারমলিকুলার হাইড্রোজেন বন্ড বলে কনসিডার করি ইন্টারমলিকুলার হাইড্রোজেন বন্ড H বন্ড একাদৰে আমাৰ H2O মলিকুল প্ৰডিউস কৰিব পাৰে এইটো যাব H2O মলিকুল নেক্সট H2O মলিকুল নেক্সট H2O মলিকুল এনেকুৱাকে আছে ডেল নেগেটিভ ডেল পজিটিভ পাব ডেল নেগেটিভ ডেল পজিটিভ ডেল নেগেটিভ ডেল পজিটিভ ইয়াৰ নেগেটিভে ইয়াৰ পজিটিভৰ লগত আমাৰ এট্ৰাক্ট কৰিব ইয়াৰ নেগেটিভে ইয়াৰ পজিটিভৰ লগত এট্ৰাক্ট কৰিব তাৰ ফলত বান্ধনী সৃষ্টি হ'ব আৰু এই বান্ধনীক আমাৰ ইন্টাৰমলিকুলাৰ হাইড্ৰজেন বন্ড বা আন্তঃআণৱিক হাইড্ৰজেন বান্ধনী হিচাপে বিবেচনা কৰা যাব নেক্সট থাকিল আমাৰ ইন্ট্ৰামলিকুলাৰ হাইড্ৰজেন বন্ড এইবাৰ হ'ব আমাৰ ইন্ট্ৰা মানে হল অন্ত মানে কি হ'ব আন্তঃআণৱিক হাইড্ৰজেন বান্ধনী যদি একেটা মলিকুলৰ ভিতৰতে যদি আমাৰ হাইড্ৰজেন বান্ধনী সৃষ্টি হয় আগতে আছিল আমাৰ এটি এটা HF এটি এটা HF দ্যাট মিন্স সেপাৰেট মলিকুলৰ মাজত হাইড্ৰজেন বান্ধনী সৃষ্টি হৈছিল এইবাৰ কিন্তু আমাৰ সেপাৰেট মলিকুল নহয় যদি আমাৰ একেটা মলিকুলৰ মাজত হাইড্ৰজেন বান্ধনী সৃষ্টি হয় কিন্তু কন্ডিশনটো আছে যেটো মলিকুলৰ হাইড্ৰজেন বান্ধনী সৃষ্টি হ'ব সেই মলিকুলটোত এটলিষ্ট কি থাকিব লাগিব দুটা মোস্ট ইলেক্ট্ৰনেগেটিভ এলিমেন্ট প্ৰেজেন্ট থাকিব লাগিব ফৰ এক্সাম্পল আমি যদি এক্সাম্পল হিচাপে লোৱা যায় অৰ্থনাইট্ৰফিনল ইয়াৰ যেতিয়া আমি স্ট্ৰাকচাৰটো চাম গঠনটো যেতিয়া আমাৰ চাও যাব এতে হ'ব OH NO2 এটো হ'ব আমাৰ অৰ্থনাইট্ৰফিনল এতিয়া অৰ্থনাইট্ৰফিনলৰ যেতিয়া আমি ইয়াৰ স্ট্ৰাকচাৰ বা বন্ড ফৰ্মিং ক্যাৰেক্টাৰটো চোৱা যাব এনেকুৱাকে চোৱা যাব তেতিয়া ই আমাৰ ডেল নেগেটিভ ডেল পজিটিভ পাব ডেল নেগেটিভ ডেল পজিটিভ পাব ইয়াৰ আমাৰ মোস্ট ইলেক্ট্ৰনেগেটিভ দুটা লাগিছিল তিনিটাই আছে এতিয়া কি হ'ব এইটো আমাৰ ওভাৰঅল অৰ্থনাইট্ৰফিনল দ্যাট মিন্স এটাই মলিকুল এতিয়া ইয়াৰ H ওৰ আমাৰ মাইনাসৰ লগত কি কৰিব এট্ৰাক্ট কৰিব তাৰ ফলত বন্ড প্ৰডিউস হ'ব আৰু এই বন্ডটো আমাৰ ইন্ট্ৰামলিকুলাৰ হাইড্ৰজেন বন্ড হিচাপে বিবেচনা কৰা যাব এটি হ'ব আমাৰ আন্তঃআণৱিক হাইড্ৰজেন বান্ধনী গতিকে এনেকুৱাকে আমাৰ ইন্টাৰমলিকুলাৰ আৰু ইন্টাৰমলিকুলাৰ হাইড্ৰজেন বন্ড প্ৰডিউসড হয়